জীৱনত সেইজন মানুহৰ মূল্য তেতিয়া গম পোৱা যায় যেতিয়া মানুহজন তোমাৰ জীৱনৰ পৰা আঁতৰি যায়। সকলোবোৰ শেষ কৰি দিছিলোঁ সেইদিনাখন, কিন্তু মোৰ মনটোৱে কেতিয়াও মনাই নাছিলে। জানানে, মই আজিলৈকে তাইক ক'বই নোৱাৰিলোঁ, আৰু যেতিয়া ক'লোঁ তেতিয়া হয়তো বহুত দেৰি হৈ গৈছিল। মইতো সদায় তাইৰে আছিলোঁ, কিন্তু তাই হয়তো বেলেগৰ হৈ গৈছিলে। মই নেজানো কিয় তাইৰ জীৱনত যিমানখিনি ঠাই আছে মোৰ বাবে, মই বেলেগক দিব নোখোজোঁ। মই জানো তাই মোৰ কথা একোৱে নাভাবে, আৰু যদি মই তাক ডিষ্টাৰ্ব কৰা এৰি দিওঁ হয়তো আমাৰ মাজত একোৱে নাথাকিব। বহুত বুজাই থাকোঁ মনটো, তই কিয় পাগল হৈ থাকা তাইৰ কাৰণে, তাইতো কেতিয়াবাই তোক এৰি থৈ গৈছে, তেনেহ'লে তই কিয় ইমান কান্দি থাকা তাইৰ কাৰণে। জানানে, যেতিয়া তাই মোৰ লগত আছিলে তেতিয়া একো কথা নাথাকিলেও তাইৰ লগত কাজিয়া কৰিছিলোঁ। মই সদায় ভাবোঁ যে আজি ভালদৰে কথা পাতিম, কিন্তু কথা পাতোঁতে পাতোঁতে নাজানো এনেকুৱা কি হৈ যায়, মই আকৌ কাজিয়া আৰম্ভ কৰি দিওঁ। তাই মৰমত কথা পাতিব খোজে মোৰ লগত, কিন্তু মই একো ঠিকেই কৰিব খোজা নাছিলোঁ। তাই মোক বহুত চান্স দিছিলে তাইৰ জীৱনত থাকিবৰ কাৰণে, কিন্তু ময়ে বুজি নাপালোঁ। মই কি ভাবিছিলোঁ জানানে, যে মোৰ বাহিৰে চাগে তাই আৰু বেলেগক ভালে নাপাব। তাইতো মোৰ হয় ন, মোৰে থাকিব সদায়, তাইতো মোৰ জীৱনৰ পৰা যাবই নোৱাৰে। সদায় এইটো ভাবিয়ে বাই ফৰ এভাৰ কৈ থৈ দিছিলোঁ, কিন্তু জানানে এইবাৰ তাই সঁচাকৈয়ে গুচি গ'ল। তাই মোক সদায় কৈছিল মই তাক কলে নকৰোঁ বুলি, কিন্তু এতিয়াতো কৰিবই নোৱাৰি, কাৰণ তাই মোক কৈছিল যে তই আজিৰ পৰা মোক কল মেছেজ একোৱেই নকৰিবি, আৰু মইতো আজি মেছেজে কৰি দিলোঁ। আই এম ৰিয়েলি চৰি ফৰ ডেট। মই নিজকে ৰখাবই পৰা নাছিলোঁ। বাদ দিয়া, তোমাৰ ফটোবোৰ আছে মোৰ লগত, আই ডণ্ট ন' মই কি কৰিম সেইবোৰ, কিন্তু সেই ফটোবোৰ চায়ে কিবা এটা ভাল লাগি যায়। মোৰ জীৱনৰ সংগী হৈ পৰিছে তোমাৰ সেই ফটোবোৰ। তোমাক পাহৰিবৰ কাৰণে আই ডণ্ট ন' মই কি কৰিছোঁ। মই ৱেব ছিৰিজবোৰ চাই ভালে পোৱা নাছিলোঁ, কিন্তু সময় কটাবৰ কাৰণে মই সেইবোৰক চোৱা কৰি দিলোঁ। বহুত ভুল কৰিছিলোঁ মই ক্ষমা খোজাৰ লাইকেই নহয়, কিন্তু সঁচাকৈ মই তোমাৰ পৰা দূৰত গৈ এইটোৱে শিকিলোঁ যে জীৱনত সেইজন মানুহৰ মূল্য তেতিয়া গম পোৱা যায় যেতিয়া মানুহজন তোমাৰ জীৱনৰ পৰা আঁতৰি যায়। বুজি নাপাওঁ কি কৰিম, তাইৰ লগত থাকিবও নোৱাৰোঁ আৰু তাৰ অবিহনে জীয়াই থাকিবও নোৱাৰোঁ, কিন্তু এতিয়া তাই সুখত আছে, আৰু থেংক গড তাই সুখত আছে। শেষত মই এইটোৱে ক'ম, তুমি য'তেই থাকা সদায় সুখত থাকা। চিৰিয়াছলি মিছ ইউ।